মই মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার জালত ভরি নিদিও আজি হট টপিক তেও যেটু করিব বিচাৰিছে গাঁৱৰ ভিতৰত নলবাৰীৰ এতিয়া আপোনাৰ ৰাস্তা কিনাৰত হয়তো হেতু নহয় ভিতৰত যাওক হট টপিক হল স্মার্ট মিটাৰ আমাৰ দুখিয়া মানুহৰ ঘৰত স্মার্ট মিটাৰ লগাই দিছে মানুহবিলাকৰ মনবিলাক বেয়া আজিৰ তাৰিখত ভাদ মাহত নাম কীৰ্তন কৰি থকা বহু মহিলাই আহি অভিযোগ কৰিছে যে 15 দিনত 1800 টকা আমি দিবলকিয়া হৈছে আবার যোৱাবাৰ 300 টকা দিবলকিয়া হৈছিল এতিয়া আমি থাকিব নৰা হৈছিল মই যোৱাকালি এঠাইত যাওঁতে মুকে কৈছে যে আপোনাকে স্মার্ট মিটাৰ কিয় লগাইছে মুখ্যমন্ত্রী ডাঙৰিয়া হেতুহে হট টপিক সেই হট টপিক বিলাকৰ পৰা মন বিলাক ডাইভার্ট কৰিবৰ কাৰণে তেওঁ বিভিন্ন ধৰণৰ হৰযন্ত্র কৰি আছে আজি আপোনালোকে দেখিছে হট টপিকটো হল যে তেওঁলোকে ইলেকশনৰ আগত 2014ত কৈছিল যে ছয় জনগোষ্ঠী মৰাণ মটক চুতীয়া আহোম টি গাৰ্ডেন কোজাজ বংকী এই ছয় জনগোষ্ঠীক আমি 100 দিনৰ ভিতৰত জনজাতিকৰণ কৰিম 2014 গ'ল 15 গ'ল 16 গ'ল 17 গ'ল 18 গ'ল 19 গ'ল 20 গ'ল 21 গ'ল 22 গ'ল 23 গ'ল এটা ঘণ্টা হিচাপত ক'লে সেইটোতে যাবগৈ আজিলৈকে জনজাতি কৰা নহ'ল কেইদিনমানৰ আগত লোকসভাত মই এটা প্ৰশ্ন উত্থাপন কৰিছিলোঁ যে চৰকাৰ আপোনালোকে 100 দিনৰ ভিতৰত জনজাতি কৰিম বুলি কৈছিল কেতিয়া আপোনালোকে জনজাতিকৰণ কৰিব তাৰ উত্তৰত দিলে যে প্ৰাথমিকভাৱে ৰাজ্য চৰকাৰৰ পৰা এই সংক্ৰান্তত যিখিনি তথ্য লাগে সেই তথ্যখিনি তেওঁলোকে যোগান ধৰা নাই আমাৰ কথা হ'ল যে ছয় জনগোষ্ঠীক জনজাতিকৰণ 100 দিনৰ ভিতৰত কৰিম বুলি কোৱা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা জনজাতি কেতিয়া আপুনি কৰাব আপুনি কেতিয়া প্ৰস্তাৱ প্ৰেৰণ কৰি আপুনি এইটো হৰবে হৰবা আপুনিতো ইলেকশ্যন কমিশনাৰৰ মতেও আপোনাৰ মতেই কৰে কেন্দ্ৰীয় চৰকাৰৰ পৰা এই ছটা কমিউনিটিক কেতিয়া জনজাতিকৰণ কৰিব এই জনজাতিকৰণ কৰাৰ লগে লগে অসমত 51 শতাংশতকৈ বেছি জনজাতি হ'ব আৰু এই জনজাতি লোকসকল যেতিয়া হ'ব যিকোনো দলৰ ক্ষমতাত আহিলে সেই লোকসকলে মুখ্যমন্ত্রী পদটো জনজাতিৰ কাৰণে সুৰক্ষিত কৰিব লাগিব আমি সেইকাৰণে কৈছোঁ যে মুখ্যমন্ত্রী ডাঙৰিয়া আপুনি খিলঞ্জীয়াৰ কথা কয় যদি সঁচাকৈ আপুনি খিলঞ্জীয়াৰ পক্ষত আছে তেতিয়াহ'লে সল চাতুৰিয়ে এজন জনজাতি লোকক অতৰাই আপুনি যে মুখ্যমন্ত্রী হ'ল হয় আমাক ৰাইজে সেইবাৰ সমৰ্থন নকৰিলে বিজেপিকে কৰিলে কিন্তু যিজনৰ মুখলৈ চাই ৰাইজে ভোট দিলে সেইজনক সল চাতুৰি কৰি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই গাদীত বহিলে জনজাতি লোকক উপেক্ষা কৰি আপুনি আজি নিজৰ পদটো আপুনি বহি আছে কেতিয়া প্ৰকৃত খিলঞ্জীয়াক ভূমিপুত্ৰক কেতিয়া এই পদটো আপুনি হস্তান্তৰ কৰিব মুখ্যমন্ত্রী পদটো হস্তান্তৰ কৰি আপুনি যে সঁচাকৈ জনজাতি খিলঞ্জীয়া ভূমিপুত্ৰসকলৰ বিৰুদ্ধে নহয় সেই কথাটো প্ৰতিপন্ন কৰক সেই কথাবিলাক বাদ দি এতিয়া আপোনালোকৰ মুখতো আজি বিভিন্ন ধৰণৰ কথা আনি দিছে যিবিলাক কথা প্ৰাসংগিকতা নাই আৰু আমিও সেই জালত ভৰি দিব আহিছে আজি যোৱাকালি বিধানসভাত কৈছে যে 7000 স্কুল বন্ধ কৰি দিছে আৰু তেওঁ মুখ্যমন্ত্রী ডাঙৰীয়াই বুকু পিণ্ডাই কৈছে যে 100 চাহ জনজাতি এলেকাত আপোনাৰ স্কুল খুলিব এতিয়া প্ৰশ্ন হ'ল যে তেওঁ বন্ধ কৰি দিয়া 7000 স্কুলৰে 100 স্কুল তাত দিব নে ইণ্টাৰনেশ্যনেল পৰ্যায়ৰ যিবিলাক স্কুল তেওঁলোকে কৰি আছে সেই স্কুলৰ পৰ্যায়ত টি গাৰ্ডেনক আপোনাৰ স্কুল দিব নে এই গাঁৱৰ মানুহৰ বহু কষ্টৰ বিনিময়ত আপোনাৰ যিবিলাক জন্ম হোৱা স্কুলবিলাক বন্ধ কৰিছিল সেই স্কুলবিলাক যিবিলাক বন্ধ কৰিলে তাৰে 100 আকৌ আপোনালোকে নিচুকনি পুৰস্কাৰ হিচাপে টি গাৰ্ডেনক দিব নেকি 100 এবুৰি এনেধৰণৰ সমস্যাই যেতিয়া আগুৰি ধৰিছে যেতিয়া কেন্দ্ৰৰ বিজেপিয়ে মুখ্যমন্ত্রী ডাঙৰীয়াক তেওঁলোকে কৈফত তলব কৰিছে যেতিয়া মুখ্যমন্ত্রী ডাঙৰীয়াৰ মতে ৰাজ্যসভাৰ চিটো ইয়াত নোপোৱা হৈছে যেতিয়া এতিয়া বিহালীত মুখ্যমন্ত্রীয়ে বিচৰা প্ৰাৰ্থীজনক বিজেপিয়ে নিদিয়াৰ উপক্ৰম হৈছে তেওঁ মানুহৰ মনটো ডাইভাৰ্ট কৰিবৰ কাৰণে এনেধৰণৰ আপুনি সোধা প্ৰশ্নটো কৈছে মোৰ এতিয়া প্ৰশ্ন যে তেওঁৰ সংখ্যা আছে জোৰ জবৰ তেওঁ পৰম্পৰা ভংগ কৰি শুকুৰবাৰৰ 11:30 বজাত যিটো বন্ধ কৰিছিল সেইটোৱেতো সুধিব বিচাৰিছে আমিও জালতে ভৰি দিয়াৰ নিচিনা হৈছে তথাপি দিব লাগিব নহ'লে ক'ব যে মই ফালৰি কাটিছোঁ মই এতিয়া কৈছোঁ যে 11:30 শুকুৰবাৰৰ যিটো নামাজৰ কাৰণে বিৰতি দিছিল সেইটো উঠাই দিছে সেইটোত কি হ'ব আমাৰ বাকী মানুহৰ লাভ মই সেইটো সুধিব বিচাৰিছোঁ 11:30 নিদি কণ্টিনিউ চলালে তেওঁ এতিয়া স্মাৰ্ট মিটাৰৰ যিটো হলঠেকত পৰি আছিল মানুহ সেইটো পৰিত্ৰাণ পাব নেকি ছয় জনগোষ্ঠী আপোনাৰ যিটো আপোনাৰ জনজাতিকৰণ হ'ব নেকি
কি লাভটো হ'ব, কাৰ লাভটো হ'ব? 11:30টা যদি সেইটো কৰি তেওঁ এটা উন্মাদ, এটা আপোনাৰ পৈশাচিক আনন্দ লভাৰ, আমাৰ ইয়াত পৰম্পৰা আছে বহু, আমাৰ মিলনৰ ভূমি, আমি সেইমতে আমি কাম কৰিম। কিন্তু কথা হ'ল যে সেইটো যে আজি সত্যবিক বনাব খুজিছে, একমাত্ৰ কাৰণ হ'ল যে তেওঁক বিজেপিয়ে এইবাৰ এই হাৰিয়ানাৰ ইলেকশ্যনৰ পাছতেই তেওঁক মুখ্যমন্ত্ৰীৰ পৰা আঁতৰাব। সেইকাৰণে বাৰে বাং কৰা তেওঁ আজি যেতিয়াই গৌৰৱ গগৈ ডাঙৰীয়া যোৰহাটত জিকিলে আৰু যেতিয়াই ধুবুৰীত বদৰদিন আজমল হাৰিলে, এতিয়া তেওঁৰ চকুত টোপনি নাইকিয়া হ'ল। তেওঁ গম পাইছে, মুখ্যমন্ত্ৰী থাকিলে বহু কথা গম পোৱা যায়। মুখ্যমন্ত্ৰীয়ে গম পালে যে ইণ্টেলিজেঞ্চৰ যোগেদি যে তেওঁৰ লগত সাধাৰণ ৰাইজ নাই, সেইকাৰণে এনেধৰণৰ এটা বিভ্ৰান্তিৰ সৃষ্টি কৰিবলৈ বিভিন্ন ধৰণৰ কথা কৈছে। মই এতিয়া সুধিছোঁ যে সেইটো কৰিলে কাৰ লাভ হ'ব? স্মাৰ্ট মিটাৰত ভুগি থকা সেই মানুহখিনিৰ লাভ হ'ব, ছয় জনগোষ্ঠীৰ আপোনাৰ যিটো কৰা নাই সেইটো কাৰণে লাভ হ'ব, আমাৰ ৰাস্তা ঘাটৰ অৱস্থা আপোনালোকে নলবাৰীতে যাওক, নলবাৰীৰ ভিতৰৰ ৰাস্তা ঘাটৰ সমস্যা আজি আপোনাৰ একেবাৰে ডাঙৰ সমস্যা। ইউ এছ ষ্ট্ৰীমৰ গাত ভেজা দি আমাৰ চিটিৰ পানীটো বাৰু হ'ল, নলবাৰীৰ পানী, ডিব্ৰুগড়, আমাৰ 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 ডিব্ৰুগড়ৰ পানী, আমাৰ গোলাঘাটৰ পাৰ পানী, সেয়াও ইউ ষ্ট্ৰীমৰ কাৰণে নেকি? আপুনিহে কৈছিল মুখ্যমন্ত্ৰী ডাঙৰীয়া ডাঙৰ ডাঙৰ ফটো আঁৰি যে আমাক ভোট দিয়ক, আমি বানমুক্ত অসম কৰিম। গতিকে চল চাতুৰিৰ কথাবিলাক আজি ধৰা পৰিছে, এইবিলাক কৰি এইটো টেম্পৰি এটা হৈছে, এইটো গণতান্ত্ৰিক প্ৰক্ৰিয়াত তেওঁৰ সংখ্যা আছে, তেওঁ এইবিলাক কৰি থাকিব, আকৌ আপোনাৰ বেলেগ চৰকাৰ আহিব, সেইমতে তেওঁলোকৰো আকৌ ওলোটাটো হ'ব। গতিকে এই এই তেওঁৰ জালত ভৰি দিয়া মানে আচল যিবিলাক মাটিৰ সমস্যা, হট টপিক আপুনি যিটো কৈছে তাৰ পৰা আঁতৰি অহা, মই সেইবিলাক কথাৰ উত্তৰ দিবলৈ নিবিচাৰোঁ। মুখ্যমন্ত্ৰী সলনি বোবা চলি আছে, সেইটো নুসুধে, আপুনি অন্য কথা শুনি আছে নাই? মইহে ক'লোঁ, আপুনি কওক। মুখ্যমন্ত্ৰী অতি সোনকালে উতৰাৰ কুচকাৱাজ চলিছে, তাৰ কাৰণেই তেহে কৈছে মই মানুহ নহয়, তেওঁ কোৱা নাই মই এতিয়া কি কি কৈছে নহয় কিবা এটা, তেওঁ মানুহ নহয় বুলি ক'লে নহয়, মই মানুহ নহয় মই এতিয়া কিবা এটা কৈছিল, সেইটো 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 মই ক'ব খোজা নাই, কি ক'লে নহয়, মই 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 বেয়া কথা নকওঁ, এতিয়া কিয় কোৱাব, মোৰ এইটো মোৰ এতিয়া কালচাৰ নহয়, আমি বেয়া কথা নকবা, বেয়া কথা মই ওলাইছোঁ তেওঁৰ, মই ওলোৱা নাই, মই বেয়া কথা নকওঁ, বেয়া কথা নুশুনো, বেয়া কথা নাচাওঁ, তেওঁ বেয়া কথা কয়, বেয়া কথা শুনে, বেয়া কথা মই কি কৰিম, তেওঁ সেইধৰণৰ কৈ, সেইকাৰণে অৰিজিনেল বিজেপি, অৰিজিনেল বিজেপি এটা ডুপ্লিকেট বিজেপিৰ উৎপাতত থাকিব নোৱাৰা হৈছে চাগি বছৰ। আকৌ তেওঁ বোলে যোৱাকালি শব্দটো বোলে উদ্ৰ কৰিছে, সেইটো বোলে বেয়া শব্দ বুলি কালিহে গম পাইছে, তেওঁ মানে মূৰটো বালিত সোমোৱাই দি ভাবিছে গাটো দেখা নাই, ৰাইজে ঠিকে দেখি আছে, ৰাইজে ঠিকে দেখি আছে। উট চৰাই এটা আছে আপোনাৰ, উট চৰাই আপোনাৰ এই মৰুভূমিত যেতিয়া চিকাৰী একে মাৰিব বুলি ভাবে আৰু, তেতিয়া তেওঁ নেদেখিবৰ কাৰণে মূৰটো বালিত সোমোৱাই দিয়ে, ভাবে গাটো দেখা নাই, চিকাৰীয়ে হাতৰ পৰা আপোনাৰ লৈ গুচি গৈছে। মই এতিয়া কথা হ'ল যে তাত মাছ বেচিছে বোলে, তাত মই খুব ৱেলকাম কৰিছোঁ মাছ, তাত এতিয়া থলুৱা মাছ একেবাৰে ভৰ্তি হৈ গৈছে যোৱাকালিৰ পৰা পোৱাৰ পৰহিৰ পৰা, গতিকে এই মাছ যদি তাত বিক্ৰী কৰে মই ভাল পাইছোঁ, এইটো কণ্টিনিউ ৰাখিব লাগে। মাছ যদি তাত থলুৱা মাছ বিক্ৰী কৰিছে, তাৰ ওচৰৰ সুঁতিখিনিৰ পৰা নদীখিনিৰ পৰা মাছ আহিছে, সেইটোত বেয়া পাবলগীয়া কিয়? বাহিৰা মাছ যদি প্ৰয়োজন নাই তেতিয়া তাৰ মাছ হৈছে তাৰ আমি ভালে পাব লাগে, সেইটোত কি ইমান কথা আছে? এতিয়া মোৰ কথা হ'ল যে ফ্ৰীডম অফ মুভমেণ্ট, আমি কথাখিনিকে ভালকৈ পাতিব পৰা নাই, আমি সংবিধানৰ মতে চলি আছোঁ, ফ্ৰীডম অফ মুভমেণ্ট এটা আমাৰ মৌলিক অধিকাৰ, ফাণ্ডামেণ্টেল ৰাইটছ। এতিয়া মুখ্যমন্ত্ৰী ভায়েক ককায়েক বিদেশত গৈ কেনেকৈ থাকে, কেনেকৈ থাকে? মই তাত যোৱাটো জাষ্টিফাই কৰা নাই, কাৰণ চবৰে জীৱনটো খুব আপোনাক গুৰুত্বপূৰ্ণ, মূল্যৱান, কোনোবাই যদি মাৰিম বুলি কৈছে, কোনোবাই যদি ভয় দেখুৱাইছে, তেওঁলোকে নিৰাপত্তা অহাটো মই বিচাৰোঁ, মই ভাবোঁ যে তেওঁলোকে নিৰাপত্তা আহক, কৰ্ম কৰি খৰা মানুহৰ ক'তো আপোনাৰ একো অসুবিধা নাই, কৰ্ম কৰি খাবই। কিন্তু মুখ্যমন্ত্ৰী ভায়েক লণ্ডনত থাকিল বুলি বা কাৰোবাৰ ককায়েক ভাল লণ্ডনত থাকিল বুলি লণ্ডনত থাকিব পাৰিব, লণ্ডনত যোৱাত কোনো আপত্তি নাই, কিন্তু আমাৰ সংবিধান মতে ফ্ৰীডম অফ মুভমেণ্টটো তাৰপৰা বাধা। কিন্তু তথাপি মই কৈছোঁ মানে আমাৰ আমাৰ সকলো ধৰ্মই কয় যে জীৱন বচোৱাটো আপোনাৰ খুব গুৰুত্বপূৰ্ণ, জীৱনৰ যদি ক'ৰবাত অসুবিধা আছে, এতিয়া তাত বোলে বহুত অসুবিধা হৈছে, বহুতে ঘৰ ভাড়া দি চলি আছিল, সেইসকল চলিব নোৱাৰাটো অৱস্থা হৈছে, গ্ৰাউণ্ড ৰিয়েলিটিটো অলপ বেলেগ, ক'ভিডৰ সময়ত হৈছিল নহয় যে এইখিনি মানুহৰ কাৰণে ক'ভিড হৈছে বুলি মই মনত পেলাই দিছোঁ, একদম ডাং ডুং লগাই বাঁহডাল দি পেলাই মানুহখিনিক আহিব নিদিয়ে, এতিয়া আপোনালোকৰ ঘৰতে আকৌ সেই মানুহখিনিয়ে বেছি আছে, বেছিব নাপায় নহয়, কিয় খায়, বন্ধ কৰি দিব লাগিছিল এদিনৰ কাৰণে দুদিনৰ কাৰণে বা বস্তুবিলাক বন্ধ কৰিলে, এতিয়া আকৌ খাই আছে, এতিয়া আকৌ খাই আছে। মুখ্যমন্ত্ৰীও ভাবি আছে যে এই দুদিন এইটো কৰি লওঁ যেনে তেনে, তাৰপিছত আকৌ বেলেগ টপিক আনিম, তেওঁহে কৈছিল, মই স্পেচিফিক কথা তেওঁ কৈছিল
আমি যেতিয়া কৈছিলো যে 2001ৰ সেনসাসত বিদেশী আছে 2011ৰ সেনসাস মতে ডিলিমিটেশ্যন কৰক মুখ্যমন্ত্ৰীয়ে কৈছিল যে 2001ত বাংলাদেশী আমাৰ কোনো ধৰণৰ বিদেশী নাই মুখ্যমন্ত্ৰী ডাঙৰিয়াই কৈছিল গতিকে 2001ৰ সেনসাস মতে ডিলিমিটেশ্যন হ'ব লাগে মই কৈ আপোনাক সবৰে আমি কৈছিলো লাই যে এখিনি মুখ্য 2001ৰ সেনসাস মতে ডিলিমিটেশ্যন কৰি এতিয়া আপোনাৰ গুটেখন তেতিয়াটো কৈ দিছিল ন তেওঁ যে আজিৰ পৰা আৰু একে অসমীয়া সুৰক্ষিত অসমীয়া মানুহৰ কোনো অসুবিধা নাই 2001ৰ মতে আমাৰ সেনসাস হৈ গ'ল এতিয়া আকৌ একেটা কথা উঠাইছে এইটো শেষ আৰু তেওঁৰ এতিয়া শেষ আৰু আৰু ফাঁকি নাইকিয়া হৈ গ'ল এতিয়া আপোনালোকক এইটো তাত নামাজ 2011:30 বজাত হয় এতিয়া তেওঁ কণ্টিনিউ এছেম্বলিটো চলি থাকিব কাৰ কি লাভ হ'ব মোক কওকচোন কোনোবা আপোনাৰ চব মানুহে এইবিলাক বেহাল নাপায় নহয় তাত যদি আপোনাৰ বন্ধ কৰি দিয়ে কণ্টিনিউ এছেম্বলি চলি থাকে তাৰ কাৰণে দুখীয়া মানুহৰ ৰাস্তা ঘাটৰ বানপানীৰ সমস্যাটো সমাধান হ'ব নেকি মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজৰ ছিকিউৰিটিটো একে মজবুত কৰি ৰাখিছে মোৰ এতিয়া ইয়াত ছিকিউৰিটি নাই মইতো এজন আজি 23-24 বছৰ মই আজি কণ্টিনিউৱাছ এম এল এ মন্ত্ৰী সাংসদ মোৰ ছিকিউৰিটি নাই মই গ'লে ক'ৰবাত মই ৰে'লত যাওঁ 3টা ছিকিউৰিটি ক'ৰবাত থৈ দিয়ে তেওঁ কয় যে ধুবুৰীত গ'লে ধুবুৰী লোকসভা সমষ্টিত গ'লে মই ছিকিউৰিটি অলপ চলপ দিব এতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি মুখ্যমন্ত্ৰী অসমৰে দিল্লীত গ'লে কিয় ছিকিউৰিটি আপুনি লয় দিল্লীৰতো মুখ্যমন্ত্ৰী আপুনি নহয় দিল্লীত কিয় ছিকিউৰিটি লয় ঝাৰখণ্ডত কিয় ছিকিউৰিটি লয় তেওঁ ছিকিউৰিটিৰ কাৰণে আজি অসম ভৱনত গোটেই ছিকিউৰিটিৰ কাৰণে আপোনাৰ ৰুমবিলাক বুক কোনো বেমাৰীয়ে আপোনাৰ তাত ৰুম নাপায় আমাৰ এম এল এখিনিয়ে ভালেই পাইছে 5-star দি দিয়ে 5-star পইচাবিলাক ক'ত এই স্মাৰ্ট মিটাৰ যে দুখীয়া মানুহক টেটু চেপি লৈছে সেই স্মাৰ্ট মিটাৰৰ পইচাৰে মুখ্যমন্ত্ৰীৰ ছিকিউৰিটি ৰাজীৱ আপোনাৰ অসম ভৱন দিল্লীত ৰাখি আমাৰ এম এল এবিলাকক 5-star ৰাখিছে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ